নতুন এটা ভিডিওলৈ মই সুমি পুনৰবাৰ স্বাগতম জানাইছোঁ মোৰ চেনেলটিলৈ। আৰু আজি ৰাতিপুৱা মই ভাজি আছোঁ সৰু আলু আৰু ইফালে চাহৰ লগত, মানে চাহ হ'বৰ কাৰণে গাখীৰ গৰম কৰি আছোঁ। আৰু এয়া পিঁয়াজ দিলোঁ তেলত, ইফালে মই সৰু আলু ভাজি আছোঁ। আৰু আজি যিহেতুকে ৰাতিপুৱা ৰুটি নাখাওঁ, তো জলপানৰ কাৰণে সৰু আলু ভাজিছোঁ। আৰু ইফালে আমাৰ বাহিৰখন চাওক, ইমান ধুনীয়া ৰ'দ দিছে, আৰু ইফালে ব্ৰহ্মপুত্ৰখন। আৰু এয়া মোৰ সৰু আলু ভাজি হৈয়ে গ'ল। আৰু এইফালে জলকীয়া দিছোঁ, এনেকৈ জলকীয়া খাই ভাল লাগে তেলত ফ্ৰাই কৰি। আৰু এয়া চাহৰ কাৰণে চাহ হৈ গ'ল মোৰ। আৰু এয়া জলপান। তো এনেকৈয়ে আজি ৰাতিপুৱাৰটো। আৰু এয়া মই লৈ যাওঁ বেলেগ এটা ৰুমত। আৰু এতিয়া আমি টিভি ৰুমত তিনিজনে খাই আছোঁ। এয়া আমাৰ দাদা আৰু মা। মায়েও চামুচেৰে খাই আছে আৰু দাদাই খাইছে হাতেৰে, আৰু মই খাম চামুচেৰে। হাতত লাগি ধৰি আছে সেইকাৰণে চামুচেৰে খাইছোঁ। আৰু এনেও জলপানটো খুব আঠা থাকে সেইকাৰণে। আৰু এয়া আমাৰ আজি ঘৰত টিং সলাব। তো আগৰ টিংবোৰ মানে পুৰণা হৈ গ'ল, অলপ ফুটিছেও। তো সেইকাৰণে নতুন টিং লগাব গোটেইকেইটা ৰুমতে, পাকঘৰটোৰ বাদে। বাকী সকলো নতুনকৈ বাৰাণ্ডাও বনাব আজি। আৰু ইফালে দাদাইও আনি আছে টিং। আৰু এয়া মিস্ত্ৰী দাদাজন ওপৰত পূৰা, তেওঁ টিংবোৰ খুলি আছে। আৰু এয়া নতুনকৈ আনি থৈছে টিং। তো এইখিনি লগাব আজিয়ে। তো ভিতৰৰ কণ্ডিশ্যন কি হৈছে আপোনালোকক দেখুৱাই আছোঁ, একদম অৱস্থা নাই। সকলো থাকি থৈছোঁ, ইফালে টিভি খুলি থৈ দিছোঁ, বিচনাৰ তলত আছে টিভি। আৰু এয়া আমাৰ টিভি ৰুম। আৰু এয়া বিচনাৰ গোটেই বস্তুবোৰ বাহিৰত, আৰু দাদাই ইজন ওপৰত পূৰা কাঠত ৰং লগাই আছে। আৰু এয়া মায়ে পূৰা টোপনি গৈ আছে আজি, যিহেতুকে বিচনা চিচনাবোৰ চব লেতেৰা। তো সেইকাৰণে বাহিৰতেই সকলো বস্তু আনি থৈ দিছোঁ। আৰু এয়া বাৰাণ্ডাৰ কাৰণে সকলো ঠিক কৰি আছে। আৰু আমাৰ গোটেই ৰাতি উৰোৱা কাপোৰবোৰ চব বিচনাৰ তলত, মানে ওপৰত একদম টিং চিং নাই কেনে চব তলত। আৰু এনেও টিং সলালে বস্তুবোৰ বহুত লেতেৰা হয়। তো আজি আমাৰ কেনেকুৱাই হৈছে। আৰু এই আমাৰ বাৰীখনৰ অৱস্থা চাওক, আজি কেনেকুৱা হৈ আছে, খেলি মেলি চব। আৰু এতিয়া মায়ে পাকঘৰত ভাত বনাই আছে, মানে সকলোৱে ভাত খাব ইয়াতে। আৰু ইফালে মায়ে মছলা পিচি আছে। আৰু এয়া মাছ ভাজি আছে। আৰু ইয়াত দালি বইল কৰি থৈছে। আৰু এয়া মই চব্জি বনাম, সকলো মিক্স চব্জি। তো তাৰ কাৰণে মায়ে মছলা পিচি দি আছে। আৰু ইফালে ভাতো হৈ গ'ল। আৰু এয়া মায়ে পূৰা বনোৱাত লাগি গৈছে। আৰু এয়া মই চব্জি বনাই আছোঁ, আৰু ইফালে চালাদ কৰিলোঁ। আৰু এয়া মাছ, মাছ এনেকৈ থাকিল বাৰু, ভাজি কেনেই দিছে, বেলেগ একো বনোৱা নাই। আৰু এয়া দাল। আৰু এয়া আমাৰ টিং লগোৱা হৈ গ'ল গোটেইকেইটা ৰুমতে, আৰু কেইখনমান আছে বাহিৰতে। তো এইখিনিও লগাব। আৰু এতিয়া ভাত দিছোঁ গোটেইকেইটাকে, আৰু এনেকৈ বস্তা পাৰিয়ে দিছোঁ। ইফালে ডাইনিংখন যিহেতুকে লেতেৰা হৈ আছে, আৰু এয়া মায়ে ঘৰ চাফা কৰি আছে। আৰু এয়া আবেলি কেনে মায়ে মোক মাকৈ পুৰি দি আছে গেছতে। আৰু এয়া আমাৰ মা। আৰু মায়ে যিহেতুকে মাকৈ খাই বেয়া পায়, দাদাও বেয়া পায় কাৰণে মোক এটাই পুৰিছোঁ অকল মোৰ কাৰণে। আৰু এয়া মায়ে ৰাতিৰ কাৰণে ভাত বনাই আছে, লগতে মাকৈটো পুৰি দি আছে। আৰু খুব ঠাণ্ডা লাগি আছে মাৰ। আৰু এয়া মই হৈ গ'ল। এতিয়া মই কালা নিমখ দিম ইয়াতে, আৰু একেই মই এইটো খাম আৰু। তো এতিয়া মই খাই আছোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিল, চাই কেনেকুৱা পালে জনাব। আৰু ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।